Namaskar Prime Time 18 Sabular and Pokorsa Ponima Kripansal Frostponke. Proton to cover Shrinkhal Chalihaৰ Khehoti updates. Bihur Sandar Namot Ona Ohomia Bebohaik. Durbehor Kore Gaptar Birla Set Hanar Neta Shrinkhal Chalihaৰ. Bebohai Onkus Kedir Gusar Bittit. Hibohagor Aroke Gaptar Kursa Shrinkhalok. Unfold a Shrinkhalok Gaptar Kurakl is Tristi Hose. Mystery to Protokria. কিন্তু এয়া সাওক তথাকথিত জাতীয়তাবাদৰ নামত হিস্তাচাৰৰ নমুনা সাও সান্দা তুলিবলৈ গৈ কিদৰে মুকলি গুণ্ডাগিৰি কৰিলে জাতীয় সংগঠনৰ নেতাই সংগঠনৰ নীতি আদৰ্শক আপুনি সন্মান জনাব পাৰে কিন্তু এনে উচ্চিকলতা আপুনি জানো সমৰ্থন কৰিব পাৰিব হিওহাগৰৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ যোৱা 28 এপ্ৰিলৰ দৃশ্য এয়া অংকুৰ এণ্টাৰপ্ৰাইজ নামৰ এখন বিপণীৰ এগৰাকী ব্যৱসায়িক এইদৰে আঙুলি টুৱাই টুৱাই গাত থু পেলাই ভাবুকি দিলে বীৰ লাচিত হেনাৰ এগৰাকী নেতা শৃংখল চলিহায় এই ঘটনাৰ পিছতেই বীৰ লাচিত হেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাৰ বিৰুদ্ধে শিৱসাগৰ সদৰ থানাত মানিকচান কেডিয়া নামৰ ব্যৱসায়ীগৰাকীয়ে দাখিল কৰিলে এজাহাৰ তুলিলে চান্দা বিচাৰি অপদস্থ কৰাৰ অভিযোগ ইফালে সামাজিক মাধ্যমত এই দৃশ্য ভাইৰেল হোৱাৰ পিছতেই তৎপৰ হৈ পৰিল অসম আৰক্ষী ঘটনাক লৈ টুইটাৰে তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আৰক্ষী চালক প্ৰধানগৰাকীয়ে ইয়াৰ পিছতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে জাতীয়তাবাদৰ নামত বেআইনী প্ৰতাপ দেখুৱাই অহা লাচিত হেনাৰ নেতা শৃংখল চলিহাৰ শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আর হতে